हाय हेलो सिनी पैसा नेमो पाइसो निटे कैसे नहीं हकोलो कैसे तुम्ही मैसेज करबा बोली अपना नंबर तो लुवाई बेया पुआ नाई तो नाई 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 बेया क्यों पामाको असल तो मैं अपना नंबर तो ललु एकाने अपनी हने मुख सिनी पाए हैप्पी बर्थडे थैंक यू डे इकाने अपना नंबर तो ललु जुआ रातिया तुम कुछ कर सिलो नीतुए कुछ सने कुछ सिल मैं हाबिलो मैं निजे अपना नंबर तो ललु थैंक यू डी दियो आजे पार्टी सोली बोला ना विषय खड़ा पार्टी माने नू किया मर बोशनम मानो नाम प्रखंग कोई बगो धुल्ले गाँव खानों किस मानो माटी से मोक नाम आता आई बो गोले जो दिया को सीनी नुपुआ दीपिठो का मानो जन उल्लोटी जाबो ने की फैमिली कोई बोला जाना नाजाव दिया खड़ा मानो है पिटी बो क्यों पिटी बो कोई डीम मोर सीना की नाजाव दिया आज ये ही सीना की हो खोर पाले एक बार है तुमक लो या ही बोल के हो जाबो पड़े निटे कैसे आपुनी मुगहनो मुर फोटो बोर टाइर स्टेटस और दिखले मुर कथा खुदी बोले लो क्यों तुमक सीना की लगी सिल है ताई तुम्हार कथा खुदी सिलो मौयो आपुनाक देखा देखा जन लगे से ताई कोई सिलो ताई कैसे आपुने हेनो आमार उसोर रे बेसी तो न हो तुम्हारे को खोर पड़ा आसलते तुम्हारे को खोर खोन सीनी पाऊं তুমি যে সেইখন ঘৰৰে হেতুহে চিনি পোৱা নাছিলো আপোনালোকৰ ঘৰ কোনটো সকলো কেতিয়াবা আহিবা ঘৰটো ওচৰতে হ'ব বাৰু এতিয়া বাই হা ৰাতিলৈ মেছ কৰি আছো মানুহবোৰ আহিবলৈ লৈছে ৰাতি 11:30 বজাত অনলাইন হৈ প্ৰথমে তাকেই মেছেজ কৰিবলৈ ললো ভাত খালা খালো আপুনি খালো জন্মদিন কেনে গল ভালে গল এটা বাজিল এতিয়া হোৱা এনেকৈ দিনটোৰ আৰম্ভণি তাৰ মেছেজেৰে আৰু ৰাতিটো তাৰ মেছেজেৰে শেষ হয় কেইদিনমান যোৱাৰ পাছত সি সুধিলে তোমাৰ বয়ফ্ৰেণ্ড আছে না নাই পিছে নাই আপোনাৰ মোৰো নাই কোনো তোমাৰ নথকা বুলি ক'লে বিশ্বাস নহয় মোৰ বিশ্বাস নহয় আপোনাৰ কোনোবানো হোৱা কথাটো আপুনি নকবাচোন কিমান কম আপুনি ক'লে ভাল নালাগে তুমি ক'বা আপুনি মোতকৈ ডাঙৰ হয় তুমি নক তুমি বুলি যদি নোকোৱা আৰু মেছেজ নকৰিবা কিন্তু হ'ব দিয়ক নকো আৰু আপুনি খুচ সুখী এটা কথা কওঁ কোৱা বহুদিনৰ পৰা ভাবি আছো তোমাক এই কথাটো কম কম বুলি বেয়া নাপাবা না নাপাও বেয়া মই তোমাক ভাল পাই পেলাইছো আই লাভ ইউ পাগল হলা নেকি তুমি মই লগ পোৱাৰ কিমান দিন হল তুমি মোক জানানে মই তোমাক ভালদৰে জানো কেতিয়াবা কেতিয়াবা মানুহক জানিবলৈ বেছি সময় নালাগে খন্তেকতে বুজিব পাৰি তুমি মোৰ নিতুৰ হোৱাটছএপৰ ষ্টেটাছত দেখা পোৱা আৰু ময়ো নাম্বাৰটো লৈছিলোঁ থেংক ইউ দিবলৈ তোমাৰ কথা একো নজনাকৈ কেনেকৈ ভাল পাব পাৰোঁ মোক জানিবলৈ খোজা মোক ভাল পাইছোৱা গোটেই জীৱন সময় পাবা মই কেনেকুৱা সকলো জানিবা ভয় লাগে ভাল পাবলৈ কিহৰ ঘৰ যদি গম পাই যায় সেইবোৰ চিন্তা নকৰিবা মই তোমাক আজিৰ বাবে ভাল পাবলৈ খোজা নাই গোটেই জীৱন ভৰৰ পৰা ভাল পাব বিচাৰিছোঁ এবাৰ বিশ্বাস কৰি চোৱা যদি মোৰ লগত থাকি তোমাৰ ভাল নালাগে মই তোমাক জোৰ নকৰোঁ আঁতৰি আহিবা কিন্তু এবাৰ বিশ্বাস কৰি চোৱা বহুত সুখত ৰাখিম এৰি যাবলৈ নোৱাৰিবা আৰে বাবা কেতিয়াও এৰি নাযাওঁ তোমাৰ শপত অত্যন্ত মৰম কৰিব লাগিব মোৰ জীৱনটোৱেই তোমাৰ নামত কৰি দিম আই লাভ ইউ টু বহুত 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 মৰম তোমালৈ দিনবোৰ পাৰ হ'বলৈ ধৰিলে সুখেৰে কিন্তু ইজনে সিজনক চকুৰ আগত দেখা হোৱা নাছিল মৰমবোৰ দিনে দিনে বাঢ়িবলৈ ধৰিছিল ইজনে আনজনৰ অবিহনে থাকিব পৰা নাছিলোঁ দিনটোৰ প্ৰায় সময় মেছেজ কৰি কটাইছিলোঁ ভয়ো হৈছিল ঘৰত কোনোবাই গম পালে কি কৰিম কিয়নো প্ৰথম ভালপোৱা আমাৰ ঘৰখনে ভাল পোৱা নাছিল হয়তো ভয় খাইছিল মা দেউতাই
क्यों आजिकालि दिनकाल खूब बेहद सी प्राय बुझा माजनी प्रेम पाल नपरबि तर बस हा ना आगते तर जीवन तो बना ल पिछत आम एक नामा तो जी विचार ते पारि तर आगते भविष्य भल लगे माजनी पढ़ा शुना भलदरे कर प्रेम दूर थकबि निजर माक देवता सतानर विपद पड़ा तो निविचारे सर अभिज्ञतार सतानक बुझा चेस्ा कर आजिकाली भलपाबूर लोभिया